বগৰীৰ বজাৰ মেলি বিজেপি নেতাৰ দুৰ্গতি নিশাৰ ভাগলৈকে যুটীয়া আৰক্ষী আয়ুক্তগৰাকীয়ে নিজেই চাৰিওগৰাকীক সোধপোছ চলিছে জেৰাক চলাইছে অনুৰাগ দীবন ৰেখান্ত আৰু অসীমক মাৰাথন জেৰা বিপৰীতে কঁকালৰ খুচনিত পিষ্টল লৈ ভাবুকি দিয়া বহুৰূপী অভিমন্যু দাসক বিচাৰি নেপাল পাইছেগৈ অসম আৰক্ষী কাম ভেদে নাম সলোৱা অভিমন্যু দাসে ফিকচন ধৰি থকাৰ নিশ্চিত তথ্য হাতত পৰিছে আৰক্ষীয়ে পাছে চৌব্বিছ ঘণ্টা পূৰ্বে সংবাদ মাধ্যমলৈ ফটো পঠিওৱাৰ পাছত সলনি হৈছে অভিমন্যুৰ লোকেশ্যন পত্নীকো ব্লেকমেইলিং কৰিবলৈ কুণ্ঠাবোধ নকৰা অভিমন্যুৱে অসমলৈ উভতি অহাৰ সম্ভাৱনা দেখিছে আৰক্ষীয়ে অভিমন্যুক গ্ৰেপ্তাৰ কৰিব পাৰিলেই পোহৰলৈ আহিব গান পইণ্টত অনুৰাগ চলিহাৰ পৰা মোবাইল কাঢ়ি অনাৰ পাছত উদ্ভৱ হোৱা কাণ্ডৰ আঁৰৰ কাহিনী অনুৰাগৰ মোবাইলত ওলোৱা গোপন ফটো হাত কৰাৰ পাছত ইন্দ্ৰাণী তহবিলদাৰক কেনেকৈ ব্লেকমেইলিং কৰিছিল অনুৰাগৰ মোবাইলৰ ফটো দীপনৰ উপৰিও আন কালৈ পঠাইছিল অভিমন্যুৱে ফটো ভাইৰেল কৰাৰ ভাবুকিৰে ইন্দ্ৰাণীৰ ওপৰত চলাইছিল নেকি যৌন নিৰ্যাতন তাৰোপৰি পোহৰলৈ আহিব চাকৰি আৰু ৱাইন শ্বপৰ লাইচেঞ্চ দিয়াৰ টোপ দি মানুহৰ পৰা কোটি কোটি টকা লুটি নিয়াৰ গোপন কাহিনী ঠাই আৰু কাম ভেদে মাধুৰ্য দাস অভিক দাস তুষাৰ দাস আদি ভিন্ন নামেৰে পৰিচয় দিয়া অভিমন্যু দাসক জালত পেলাবলৈ সৰ্বশক্তি প্ৰয়োগ কৰাৰ বিপৰীতে অজ্ঞাত কাৰণত কুলদীপ দাসৰ প্ৰতি নীৰৱ অসম আৰক্ষী পিষ্টল দেখুৱাই বহুৰূপী অভিমন্যুৱে অনুৰাগ চলিহাৰ মোবাইল কাঢ়ি আনোতে ৰেখান্ত দাসৰ সৈতে ঘটনাস্থলীত উপস্থিত আছিল আন এক বিজেপি নেতা কুলদীপ দাস দালাল কুলদীপ দাসক মৰম কৰাৰ বিপৰীতে আৰক্ষীয়ে শনিবাৰে নিশা এঘাৰ বজালৈকে জেৰা কৰাৰ পাছত গ্ৰেপ্তাৰ কৰিলে ৰেখান্ত দাস আৰু অসীম চক্ৰৱৰ্তী ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ সৈতে লিংক বিচাৰি অনুৰাগ আৰু দীপনৰ সৈতে চানমাৰী থানাত ৰখা হৈছে ৰেখান্ত আৰু অসীম সমান্তৰালকৈ লাগ বুলিলেই থানাত হাজিৰা দি ভাষ্য ৰাখিব লগা হৈছে দুই বিতৰ্কিত বিজেপি নেত্ৰী তৃষ্ণা শৰ্মা আৰু ৰিয়া দাসে ইন্দ্ৰাণীৰ আত্মহত্যাই চাকৰি আৰু লাইচেঞ্চৰ নামত একাংশ বিজেপি নেতাই চলাই থকা দালালী উদঙাই দিয়াৰ পাছত সৰব হৈছে বিৰোধী কংগ্ৰেছ মহিলাক ব্যৱহাৰ কৰি বিজেপিৰ একাংশ নেতাই দালালীৰ ধন তোলাৰ অভিযোগ মহিলা কংগ্ৰেছৰ এতিয়া চাওক বিজেপি চৰকাৰখনে প্ৰথমতে কৈছিলে তেওঁলোকে সকলোবোৰ কাম কাজ খুব স্বচ্ছ আৰু নিকা পদ্ধতিৰে কৰিব আৰু তেওঁলোকৰ যিবোৰ কাৰণ ওলাই আহিছে এতিয়া যিবোৰ আপোনাৰ ফাদিল হৈ আহিছে যিবোৰ বেমেজালি যিবোৰ দুৰ্নীতি ফাদিল হৈ হৈ আহিছে গতিকে সেইবোৰ ঢাক খুৱাবলৈ এনেকুৱা এটা পন্থা বাছি ল'লে বুলি আমি গম পাইছোঁ কিন্তু সেই পন্থাটো যে তেওঁ বাছি ল'লে তাৰ আঁৰৰ কাৰকবোৰ কি এই আঁৰৰ কাৰকটো হৈছে যে বিজেপিৰ এটা মনোবাদী মানসিকতা আছে মনোবাদী মানসিকতাৰ মানুহসকলে মহিলাক এটা কমোডিটি নিচিনাকৈ ব্যৱহাৰ কৰে ইন্দ্ৰাণীৰ আত্মহত্যাই বিজেপিৰ বৰঘৰত কঁপনি তোলাৰ সময়ত আৰক্ষীৰ ৰোষত পৰাৰ আশংকাত ভুগিছে এতিয়ালৈকে নাম প্ৰকাশ নোপোৱা বহু নেতা প্ৰশ্ন হয় এই তালিকাত আছে নেকি কোনো মন্ত্ৰী কিবা বিধায়কৰ নাম বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট